বচুংখা এভৰিৱান মই লক্ষ্য পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আমি ৰিজনিঙৰ নতুনকৈ মক টেষ্ট ছিৰিজ এটা আৰম্ভ কৰিছোঁ এইটো হ'ব লেচন নম্বৰ থ্ৰী ৰিজনিঙৰ মক টেষ্ট ছিৰিজ বহুত বেছি ইম্পৰ্টেণ্ট কুৱেশ্যনখিনি আমি ইয়াত ডিছকাছ কৰিম আৰু গোটেই টাইপৰ যিমান টাইপৰ কুৱেশ্যন থাকে ৰিজনিঙৰ গোটেইখিনি ইয়াত ডিছকাছ কৰা হ'ব যিসকলে আগতে ৰিজনিং কৰিছে তেখেতসকলৰ কাৰণে এইটো মক টেষ্ট হ'ব প্ৰেক্টিচ কৰিব আপোনালোকে ভালকৈ বহুত বেছি আপোনালোকৰ কাৰণে লাভদায়ক হ'ব এইটো আৰু যিসকলে একো যদি ৰিজনিং একো নাই পঢ়া আজিলৈকে তেখেতসকলেও যদি এই চিৰিজটো অকল এই মক টেষ্ট ৰিজনিং ছিৰিজটো চাই তেতিয়াও আপোনালোকে এক্সামত সম্পূৰ্ণ কুৱেশ্যন কৰিব পাৰিব কাৰণ আমি গোটেই টাইপৰ কুৱেশ্যনবিলাকে ইয়াত ইনক্লুড কৰিম আৰু বহুত ছিষ্টেমেটিকি কৰিম বহুত ছিষ্টেমেটিকি কৰিম এতিয়া যেনেকৈ আমি ফাৰ্ষ্টত এলফাবেট টেষ্টৰ টাইপ ওৱানটো ডিছকাছ কৰিলোঁ টাইপ ওৱানত কেনেকুৱা ধৰণৰ কুৱেশ্যন ডিছকাছ কৰিলোঁ এইটো হ'ল টাইপ টু এলফা নিউমেৰিক ছিকেঞ্চ এনেকৈ আমাক ছিকুৱেঞ্চ এটা দিয়া থাকিব টাইপ ওৱানত আমি কেনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ ডিছকাছ কৰিলোঁ এইবোৰ কুৱেশ্যন আমি ডিছকাছ অলৰেডি কৰিছোঁ আপোনালোকে এবাৰ চাই ল'ব চাওক এইবিলাক চাওক এক্সামত আহিছিলোঁ এনেকুৱা নহয় যে আমি যিকোনো এটা টপিক লৈছোঁ যিটো একজামত নাহা টপিক ত' এইবিলাক এক্সামত ছেইম এনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে আৰু ইয়াৰ ওপৰতো আমি যিখিনি ডিছকাছ কৰিছোঁ যে কিবা এটা আমাক ওলাব দিয়ে যে এল ইংৰাজী এলফাবেটৰ ফাৰ্ষ্ট হাফটো উল্টা কৰি দিব কৈছে তাৰ নেক্সট আমাক ছেকেণ্ড হাফটোকো ওল্টা কৰি দিব কৈছে তাৰ নেক্সট ছেভেন টু দাৰ ৰাইট টু দা টুৱেলভ ফ্ৰম দাৰ লেফ্ট চাইড ত' এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক আহিব একজামিনেশ্যনত আপোনালোকৰ ত' এইবিলাক আমি একেবাৰে সহজত ডিছকাছ অলৰেডি কৰিছোঁ আজি আমি টাইপ টুটো ডিছকাছ কৰিম টাইপ টু মানে কি কি কুৱেশ্যন থাকিব আমাক এইবোৰ হ'ল এলফা নিউমেৰিক চিকুৱেঞ্চ কি হয় এলফা নিউমেৰিক ছিকুৱেঞ্চ হয়নে ত' আমাক এটা ছিকুৱেঞ্চ দিয়া থাকিব ইয়াৰ পৰা প্ৰশ্ন সুধিব প্ৰশ্নৰ পৰা আমি চল্ভ কৰিব লাগে আৰম্ভণি প্ৰশ্নবিলাক অলপমান সহজ কুৱেশ্যন হয় শেষৰ ফালে অলপমান আমি টান কুৱেশ্যনবিলাকো লৈছোঁ ঠিক আছে ত' ইয়াৰ পৰা যে কুৱেশ্যন নাহে তেনেকুৱা নহয় চাওক ইয়াৰ পৰা যোৱাবাৰ এডিয়াৰি পেপাৰ ওৱানতো প্ৰশ্ন আহিছে অ'কে ত' একেবাৰে সহজত ওলাম মাত্ৰ প্ৰশ্নটো বুজি পাব লাগে কনচেপ্টটো বুজি পাব লাগে হ'ব প্ৰথম প্ৰশ্নটো চাওক আমাক চিৰিজ এটা দিয়া আছে আলফা নিউমেৰিক চিকুৱেঞ্চ বুলি কোৱা হয় আমাক সুধিছে হাউ মেনি কনষ্টেণ্ট আৰ দে ইন দ্য গিভেন এৰেঞ্জমেণ্ট ওপৰৰ এৰেঞ্জমেণ্টটোত কিমানটা এনেকুৱা কনষ্টেণ্ট কনচনেণ্ট আছে চৰি কনষ্টেণ্ট নহয় কনচনেণ্ট আছে মানে কি হয় আমাৰ যিটো এলফাবেট ছিৰিজ তাত আমাৰ কনচনেণ্টছ ট'টেল আমাৰ ছাব্বিছটা আছে ছাব্বিছটাৰ ভিতৰত আমাৰ ভাৱেল ভাৱেল পাঁচটা আছে ভাৱেল মানে কি কি হয় ভাৱেল মানে ভাৱেল মানে কি কি হয় ভাৱেল মানে আমাৰ হৈ যাব যে এ ই আই অ' ইউ এইকেইটা হ'ল ভাৱেল এই ভাৱেলৰ বাহিৰে ইংৰাজী এলফাবেটৰ ইংৰাজী বৰ্ণমালাৰ বাকীবিলাক আমি কনচনেণ্ট বুলি কওঁ হয়নে এতিয়া আমাক সুধিছে হাউ মেনি কনচনেণ্টছ আৰ দেয়াৰ যে ঠিক কনচনেণ্ট কিমান এটা আছে ওপৰৰ এৰেঞ্জমেণ্টটোত উইচ আৰ প্ৰেচিডেড বাই এ নাম্বাৰ যিটো এটা নাম্বাৰৰ পিছফালে আছে এণ্ড ফ'ল'ড বাই এ লেটাৰ আৰু সেই না সেই কনচনেণ্টৰ পিছফালে এটা সংখ্যা আছে তো অসমীয়াটো ভালকৈ চাওক ঠিক সন্মুখত এটা সংখ্যা থাকিব লাগিব ঠিক পিছত কোনো বৰ্ণ নথকা কোনো বৰ্ণ নথকা কিমানটা ব্যঞ্জন বৰ্ণ আছে আমাক সেইটো দিছে ঠিক আছে আমাক কি ক'লে পুনৰবাৰ মই এবাৰ ভালকৈ আপোনাক ক'ব বিচাৰিছোঁ যে ঠিক সন্মুখত এটা সংখ্যা থাকিব লাগিব আৰু ঠিক পিছত কোনো বৰ্ণ নথকা কিমানটা ব্যঞ্জন বৰ্ণ আছে কিমানটা কনচনেণ্ট আছে তো কনচনেণ্ট কিমানটা আছে আমি হাইলাইট কৰি ল'ম এইটো এটা আছে আমাৰ এইচটো এটা হয় এটো ভাৱ হয় এটো ভাৱ হয় ভাৱেল নালাগে আমাৰ অকল কনচনেণ্ট লাগে গতিকে ডি হ'ব পৰা আইটো ভাৱেল হয় ইটো ভাৱ হয় নহ'ব এম হ'ব কে হ'ব ইউ হ'ব আৰ হ'ব পি হ'ব ডাব্লিউ হ'ব পি হ'ব জে হ'ব ভি হ'ব অ'কে ঠিক আছে তো এইখিনি আমাৰ ওচৰত কি হয় এইখিনি আমাৰ ওচৰত কনচনেণ্ট আছে তো এতিয়া আমি চাব লাগে ঠিক সন্মুখত আমাৰ কি থাকিব লাগিব এটা সংখ্যা থাকিব লাগিব তো এফৰ সন্মুখত একোৱেই নাই গতিকে এইটো হ'ব নোৱাৰে আমি কাটি দিলোঁ হয়নে এইটো আমি ক্ৰছ মাৰি দিলোঁ তাৰ নেক্সট এইচৰ সন্মুখত কি আছে আমাৰ এটা সংখ্যা আছে ঠিক পিছত কোনো ব্যঞ্জন কোনো বৰ্ণ নাথাকিব চাওক তাৰ পিছফালে কোনো লেটাৰ থাকিব নোৱাৰে চাওক ডিৰ চ' এইচৰ পিছফালে লেটাৰ নাই চাওক এইটো এটা আলফা নিউমেৰিক চিম্বল হয় গতিকে এইটো আমাৰ হ'ব পাৰে এটা আমি পালোঁ এইটো হ'ব পাৰে আগফালে সংখ্যা থাকিব লাগিব পিছফালে কোনো লেটাৰ থাকিব নালাগে এইটো হৈছে তাৰ নেক্সট এই ডিটো হ'ব নোৱাৰে চাওক আগফালে সংখ্যা থাকিব লাগে ইয়াত সংখ্যা নাই গতিকে আমি এইটো কেঞ্চেল কৰি ল'ম এমটো হ'ব নোৱাৰে এমৰ আগফালে এটা সংখ্যা থাকিব লাগে এইটো হ'ব নোৱাৰে কেঞ্চেল কেটো হ'ব নোৱাৰে কেৰ আগফালে এটা সংখ্যা থাকিব লাগিছিলে কেঞ্চেল ইউৰ আগফালে এটা সংখ্যা আছে কিন্তু ইউৰ পিছফালে চাওক এটা বৰ্ণ আছে কোনো বৰ্ণ থাকিব নোৱাৰিব চাওক পিছত পিছফালে কোনো বৰ্ণ থাকিব লাগি নোৱাৰিব নট ফল ফলড বাৰ এ নাম্বাৰ গতিকে ইউটো হ'ব নোৱাৰে ইউটো কেঞ্চেল আৰটো হ'ব নোৱাৰে কাৰণ আৰটো কিয় হ'ব নোৱাৰে আৰৰ আগফালে সংখ্যা নাই পিও হ'ব নোৱাৰে আগফালে সংখ্যা নাই ডাব্লিউটো আগফালে সংখ্যা আছে আৰু পিছফালে কোনো বৰ্ণ নাই কোনো লেটাৰ নাই গতিকে এইটো এটা হ'ব পাৰে ঠিক আছে আমি এতিয়ালৈকে দুটা পাইছোঁ তাৰ নেক্সট টিটো হ'ব নোৱাৰে টিৰ আগফালে সংখ্যা আছে কিন্তু পিছফালে লেটাৰ আছে টি হ'ব নোৱাৰে জে হ'ব নোৱাৰে জে আগফালে কোনো ধৰণৰ সংখ্যা নাই ভিউ হ'ব নোৱাৰে ভি ৰাগফালে কোনো ধৰণৰ সংখ্যা নাই তো এনেকুৱা কিমানটা ব্যঞ্জন বৰ্ণ আছে আমি পালোঁ কিমানটা কনচনেণ্ট আছে আমি পালোঁ আমি পালোঁ দুটা গতিকে অপশ্যন চি টো কাৰেক্ট আনচাৰ ঠিক আছে মই বুজাইছোঁ কাৰণে টাইম লাগিছে আপোনালোকে কৰিবলৈ খুব বেছিতকৈ বেছি বিশ ছেকেণ্ড সময় লাগিব লাগে আপোনালোকে প্ৰশ্নটো বুজাৰ পিছত মাত্ৰ বিশ ছেকেণ্ড সময় বুজি পালে আপোনালোকে সহজ কুৱেশ্যন হয় তাৰ নেক্সট আমি যাব পাৰোনে তাৰ নেক্সট চাওক এইটো এক্সামত আহিছিলে এ ডি আৰ পেপাৰ ওৱান একেবাৰে সহজ একে ধৰণৰ কুৱেশ্যন আমাক কুৱেশ্যন হাউ মেনী ফ'ৰ্চ আৰ দে ইন দ্য ইভেণ্ট চিৰিজ হুইচ আৰ ইমিডিয়েটলি প্ৰিচিডেড বাই এন ইভেণ্ট নাম্বাৰ এণ্ড ইমিডিয়েটলি ফলড বাই এ ভাৱেল ঠিক সন্মুখত এটা যুগ্ম সংখ্যা আৰু ঠিক পিছত এটা ইংৰাজী স্বৰবৰ্ণ মানে ভাৱেল থ স্বৰবৰ্ণ নে প্ৰদত্ত শৃংখলটোত কিমানটা চাৰি আছে ওলাইছে কিমানটা ফ'ৰ আছে ভাৱেল মানে কি হয় আপোনালোকে সকলোৱে জানে স্বৰবৰ্ণ মানে ভাৱেল আৰু ভাৱেল কি কি আছে আমাৰ এ ই আই অ' আৰু ইউ তো আমাক কিমানটা চাৰি আছে ওলাব লাগে কিমানটা চাৰি আছে যাৰ সন্মুখত এটা যুগ্ম সংখ্যা যাৰ আগফালে এটা যুগ্ম সংখ্যা থাকিব আৰু পিছফালে এটা ভাৱেল থাকিব ত' আমাক চাৰিবিলাক ফাৰ্ষ্টত মই হাইলাইট কৰি ল'ম এইটো এটা চাৰি এইটো এটা চাৰি এইটো এটা চাৰি এইটো এটা চাৰি তাৰ নেক্সট এইটো এটা চাৰি এইটো এটা চাৰি এইটো এটা চাৰি অ'কে চাৰিবিলাক ফাৰ্ষ্টত মই হাইলাইট কৰিলোঁ এতিয়া মোক কৈছে চাৰিটো আগফালে যুগ্ম সংখ্যা থাকিব লাগিব হয়নে চাৰিটোৰ চাওক আগফালে এটা যুগ্ম সংখ্যা ইভেণ্ট নাম্বাৰ তো আগফালে চাৰিটো এইফালে এটা যুগ্ম সংখ্যা আছে ঠিকে আছে কিন্তু পিছফালে আমাক ইমিডিয়েটলি ফ'ল'ত বা এই ভাৱ পিছফালে এটা চৰবৰ্ণ ভাৱেল থাকিব লাগিব এই ডি টো ভাৱেল নহয় গতিকে আমি এইটো হ'ব নোৱাৰি এইটো মই কেনচেল কৰিলোঁ হ'ব তাৰ নেক্সট ফ'ৰ আছে ফ'ৰৰ আগফালে যুগ্ম সংখ্যা ইভেণ্ট নাম্বাৰ হ'ব লাগিব কিন্তু ইয়াৰ থ্ৰী টু ইভেণ্ট নাম্বাৰ নহয় গতিকে এইটো কেঞ্চেল এইটো আছে ফ'ৰ ইয়াৰ আগফালে এটা ইভেণ্ট নাম্বাৰ আছে ইয়াৰ পিছফালে এটা ভাওেল আছে গতিকে আগফালে ইভেণ্ট নাম্বাৰ পিছফালে ভাৱেল গতিকে এইটো এটা হ'ব ঠিক আছে এইটো হ'ল আমাৰ তাৰ নেক্সট পুনৰ এইটো এটা চাৰি ইয়াৰ আগফালে এটা ইভেণ্ট নাম্বাৰ পিছফালে ভাৱেল গতিকে এইটো হ'ব আমাৰ হয়নে বুজি পাইছে চিম্পুল হয় তাৰ নেক্সটটো আমি পুনৰবাৰ যাম ইয়াৰ আগফালে এটা যুগ্ম সংখ্যা লাগে ইভেণ্ট নাম্বাৰ গতিকে ফাইভটো ইভেণ্ট নাম্বাৰ নহয় যুগ্ম সংখ্যা নহয় গতিকে এইটো কেনচেল তাৰ নেক্সট এই চাৰিটো আছে ইয়াৰ আগফালে এটা ইভেণ্ট নাম্বাৰ যুগ্ম সংখ্যা পিছফালে ভাৱেল অ'টো এটা ভাৱেল হয় গতিকে এইটো এটা হ'ব পাৰে ঠিক আছে ইয়াৰ আগফালে যুগ্ম সংখ্যা লাগে গতিকে এইটো হ'ব নোৱাৰে তো এনেকুৱা কিমান এটা পালোঁ আমি এইটো পালোঁ এটা এইটো পালোঁ দুটা এইটো পালোঁ তিনিটা গতিকে এই চিৰিজটোত কিমানটা আছে তিনিটা আছে এনেকুৱা চাৰি যাৰ আগফালে এটা যুগ্ম সংখ্যা বা ইভেণ্ট নাম্বাৰ আছে আৰু পিছফালে এটা স্বৰবৰ্ণ আছে ক্লিয়াৰ আছে সহজ কুৱেশ্যন হয় এইটো একেবাৰে কুৱেশ্যন হয় তাৰ নেক্সট আমাক চাওক আমাক কি কৈছে তাৰ নেক্সটে কৈছে আমাক নিজে কৰিবলৈ চেষ্টা কৰিব ভিডিঅ'টো প'ল কৰি পিনি আমাক কৈছে ইফ অল দ্য স্পেচিয়েল কেৰেক্টাৰ্ছ আৰ ড্ৰপ ফ্ৰম দা বিল' এৰেঞ্জমেণ্ট উইচ অফ দ্য ফলিং উইল বি টেন টু দা ৰাইট অফ এক্স ত' ইজি কুৱেশ্যন হয় আমাক কৈছে যদি তলৰ শাৰীটোৰ পৰা সকলো বিশেষ আখৰবোৰ নাইকিয়া কৰি দিয়া হয় তেন্তে কোনটো এক্সৰ সোঁফালৰ পৰা দহ নম্বৰত থাকিব তো বিশেষ আখৰ মানে যিবিলাক চিম্বলৰ কথা কৈছে আমাক স্পেচিয়েল কেৰেক্টাৰছৰ কথা কৈছে মানে মানে কি কি হ'ব নোৱাৰে এইটো হ'ব নোৱাৰে চাওক এইটো আই নহয় চাওক এইটো স্পেচিয়েল কেৰেক্টাৰ হয় এইটো নহয় হয়নে তাৰ নেক্সট এইটো হ'ব নোৱাৰে হেচটেগ ষ্টাৰ এইটো আমাৰ ডলাৰ চিম্বল এইটো পাৰ্চেণ্টেজ ত' এইবিলাক যিবিলাক স্পেচিয়েল কেৰেক্টাৰ আছে আমি সেইবিলাক ফাৰ্ষ্টত নাইকিয়া কৰি ল'ব লাগিব আমি নাইকিয়া কৰি দিলোঁ তাৰ নেক্সট আমাক সুধিছে উইথ অফ দ্য ফলিং টু দা উইল বি দা টেনথ টু দ্য ৰাইট অফ এক্স এক্সৰ সোঁফালৰ পৰা দহ নম্বৰ এক্স ক'ত আছে ইয়াত আছে ত' এক্সৰ সোঁফাল গ'লে এইফালে হ'ব বা ওফাল গ'লে এইফালে হ'ব ত' সোঁফালৰ পৰা দহ নম্বৰ এইফালৰ পৰা দহ নম্বৰ এইটো হ'ল এক নম্বৰ দুই নম্বৰ তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ ত' দহ নম্বৰত কি আছে দহ নম্বৰত আৰ আছে গতিকে আমাৰ অপশ্যন বি টো কাৰেক্ট আনচাৰ হ'ব যে সকলো স্পেচিয়েল কেৰেক্টাৰবিলাক নাইকিয়া কৰাৰ পিছত এক্সৰ সোঁফালৰ পৰা দহ নম্বৰত কি আছে আৰ আছে চ' অপশ্যন বি টু কাৰেক্ট ট্ৰান্সফাৰ ক্ৰিষ্টেল ক্লিয়াৰ আছে কোনো কনফিউজন নাই আমি ভিডিঅ' বনাবলৈ আমাক মটিভেশ্যনৰ প্ৰয়োজন হয় আপোনালোকে যেতিয়া বুজি পাইছোঁ বুলি কয় যেতিয়া আপোনালোকে সম্পূৰ্ণ ক্লিয়াৰ হৈছে বুলি কয় যেতিয়া আপোনালোকে সম্পূৰ্ণ ক্ৰিষ্টেল ক্লিয়াৰ আছে বুলি কয় তেতিয়া বহুত বেছি মটিভেশ্যন পাওঁ ভিডিঅ' বনাবলৈ যদিহে বুজি পাইছে এটলিষ্ট আপোনালোকে কমেণ্ট এটা কৰিব ঠিক আছে তাৰ নেক্সট চাৰি নম্বৰ চাৰি নম্বৰটো ইম্পৰ্টেণ্ট হয় আমাক এটা চিৰিজ দি দিছে ওপৰত দেখা পাইছে আপোনালোকে আমাক সুধিছে থ্ৰী অফ দ্য ফলয়িং ফ'ৰ অপশ্যনছ আৰ এলাইক ইন এ চাৰ্টেইন ৱে বেষ্ট অন দেয়াৰ পজিশ্যনছ ইন দ্য এভভ এৰেঞ্জমেণ্ট চ' ফৰ্ম এ গ্ৰুপ হুইচ ইজ দ্য ওৱান দেট ডাছ নট বিলং টু দ্য গ্ৰুপ আমাক সুধিছে ওপৰৰ শাৰী ওপৰৰ এই শাৰীটোৰ কথা কৈছে শাৰীৰ পৰা তলৰ চাৰিটা অপশ্যন এই চাৰিটা অপশ্যনৰ ভিতৰত তিনিটাই একেটা ধৰ্ম পালন কৰিছে এই ওপৰৰ যিটো চিৰিজ আছে তাৰ পৰা তাত তাক ৰিলেট কৰি পিনি যিবিলাক আমাক চাৰিটা অপশ্যন আছে তাৰে তিনিটা একেটা ধৰ্ম পালন কৰিছে সেইমতে এটা গ্ৰুপত সজোৱাও হৈছে তো আমাক কৈছে যে তলৰ কোনটোৱে ধৰ্মটো পালন কৰা নাই তলৰ কোনটো অমিল হয় সেইটো ওলাব লাগে তো কি কি চিৰিজ ফ'ল' কৰিছে আমি সেইটো চাম প্ৰথমত ডি আছে তাৰ নেক্সট পাৰ্চেণ্টেজ তাৰনেক্স এই চি নিচিনাটো আছে এই ডিটো প্ৰথমত লিখিছে চাওক তাৰ নেক্সট এই পাৰ্চেণ্টেজটো লিখিছে তাৰনেক্স এই চি নিচিনা লিখিছে মানে যিটোৱে আৰম্ভ কৰিছে সেইটো মাজত আছে ঠিক আছে যিটোৱে আৰম্ভ কৰিছে সেইটো মাজত আছে তাৰ নেক্সট পুনৰবাৰ এই ফাইভেৰে ইয়াত ফাইভেৰে ষ্টাৰ্ট হৈছে তো ফাইভটো আছে আমাৰ ইয়াত ফাইভ তাৰনেক্স এই ডেল্টাৰ নিচিনা চিম্পুল টু টাৰনেক্স আৰ ঠিক আছে পুনৰবাৰ এই ফাইভটো মাজত আছে দেখা পাইছে আপোনালোকে যিটোৱে আৰম্ভ কৰিছে সেইটো ওপৰৰ ছিৰিজটোত মাজত আছে আমি বুজিলোঁ তাৰ নেক্সট আমাৰ টি ভি এইট আছে তো পুনৰবাৰ টি টো ইয়াত আছে ভি টু এইট আছে এ টু ইয়াত আছে তো পুনৰবাৰ দেখা পাইছে আপোনালোকে টি টো আৰম্ভ কৰিছে সেই আৰম্ভ কৰাটো মাজত আছে দেখা পাইছেনে আপোনালোকে এইটো এটা গ্ৰুপ হৈ আছে এইটো এটা গ্ৰুপ হৈ আছে ঠিক তেনেদৰে এইটো এটা গ্ৰুপ হৈ আছে ইয়াৰলৈকে ঠিকে আছে তাৰ নেক্সট লাষ্টৰটো যদি আমি চাওঁ ই পাৰ্চেণ্টেজ আৰু ডলাৰ চিম্বলটো হয় ই মানে কোনটো হয় ই মানে এইটো হয় আৰম্ভ কৰিছে ঠিক আছে পাৰ্চেণ্টেজ মানে কিন্তু কোনটো হয় ই মানে এইটো ইয়াত মই ভালকৈ লিখি দিছোঁ ই পাৰ্চেণ্টেজ মানে কি হয় এইফালে আছে ডলাৰটো ইয়াত আছে অ'কে যদিহে আপোনালোকে ভালকৈ চায় যদিহে আপোনালোকে ভালকৈ চায় এই মাজৰ যিটো আছে মাজৰ যিটো আছে চাওক মাজৰটো ইয়াৰ যোনটো পাৰ্চেণ্টেজ আছিলে এই শেষত আছে চাওক মাজৰটো লাষ্টত আছে ইয়াতো যোনটো ডল এই ডেল্টা নেশ্যনেল চিম্বুল আছে এইটো লাষ্টত আছে চাওক মাজত যিটো আছে সেইটো লাষ্টত আছে হয়নে ইয়াত যোনটো মাজত আছে ভি এ ভিটো লাষ্টত আছে দেখা পাইছে হয়নে নহয় চাওক মাজৰটো লাষ্টত আছে মাজৰটো লাষ্টত আছে তো মাজৰ এই পাৰ্চেণ্টেজটো পাৰ্চেণ্টেজটো লাষ্টত হ'ব লাগিছিলে কিন্তু ইয়াত লাষ্টত হোৱা নাই চাওক কি হোৱা নাই ইয়াতে ইটো ইয়াত আছে ডলাৰটো ইয়াত আছে পাৰ্চেণ্টেজটো ইয়াত আছে তো এই মাজৰটো প্ৰথমত গুচি গৈছে এই চিৰিজটোৰ কাৰণে এই গ্ৰুপটোৰ কাৰণে হয়নে অমিলটো আমাৰ এইটো হৈ যাব বুজি পালে নাই এই মাজৰটো সকলোতে শেষত হৈছে চাও মাজৰটো সকলোতে শেষত হৈছে কিন্তু এই লাষ্টৰটোত এই মাজৰটো মানে পাৰ্চেণ্টেজ চিম্বলটো আৰম্ভিলৈ গুচি গৈছে আৰম্ভণিত হ'ব নোৱাৰে মাজৰটো লাষ্টত গৈছে বাকীবিলাকত আমি দেখা পাইছো হয়নে ক্লিয়াৰ আছে কোনো কনফিউজন নাই আশা কৰিছো ক্লিয়াৰ আছে মানে লাষ্টৰটো প্ৰথমত আছে বুলি আপোনালোকে চাব পাৰে তেনেকে আৰম্ভ কৰিছে সকলোতে ইয়াতে লাষ্টতে কৰিব লাগিছিলে কিন্তু কৰা নাই এবাৰ আপোনালোকে নিজে কৰিবলৈ চেষ্টা কৰক যদিহে অসুবিধা লাগিছে কিবা তাৰ নেক্সটলৈ যাম পোন্ধৰ পাঁচ নম্বৰ কুৱেশ্যন ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন ভালকৈ চাব আপোনালোকে আমাক কৈছে ইফ দ্য ছেকেণ্ড হাফ অফ দ্য গিভেন ষ্ট্ৰিং ইজ ৰিভাৰ্চড দেন দ্য ফাৰ্ষ্ট কোৱাৰ্টাৰ অফ দ্য নিউ ষ্ট্ৰিং ইজ প্লেচ এট দ্য এণ্ড হুইচ অফ দ্য ফলয়িং অপশ্যনচ উইড বি ইন দ্য মিডল অ'কে ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ভাল কুৱেশ্যন হয় আমাক কৈছে যদি তলত দিয়া শাৰীৰ দ্বিতীয় আধাটো ওলোটাকৈ লিখা হয় ত' যোৱাকালি ইয়াৰ আগৰ যিটো আমাৰ মোক টেষ্ট টু বা মোক টেষ্ট ওৱান আছে তাত এনেকুৱা ধৰণৰ অলপমান কুৱেশ্যন আমি কৰিছোঁ তলত যিটো আমাক শাৰী দিয়া আছে ষ্ট্ৰিং দিয়া আছে তাৰ তাৰ দ্বিতীয় আধা মানে কেইটা আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা নটা দঘাৰ বাৰটা বাৰটা ভিতৰত এইটো প্ৰথম ছটা এইটো হ'ল ছেকেণ্ড ছটা তো দ্বিতীয় আধা এই ছেকেণ্ড আধাটো কি বুলি ক'ব দিছে আমাক ছেকেণ্ড হাফটো কি কৰিব দিছে ওলোটাকে লিখিব দিছে ওলোটাকে লিখিব দিছে আমি ওলটাকৈ লিখি ল'ম আমাৰ ইয়াত কে আছে ওৱান আছে এইট আছে এ আছে ফ'ৰ আছে আৰ আছে এইটো সম্পূৰ্ণ চিধাকৈ লিখিছোঁ দ্বিতীয় আধাটো ওল্টা কৰিব দিছে ইয়াত এন আহি যাব ওলটাকৈ লিখিছোঁ তাৰ নেক্সট থ্ৰী আহিব টু আহিব ই আহিব টি আহিব টু আহিব ইয়াৰলৈকে ঠিকে আছে ইয়াৰলৈকে আমি লিখিলোঁ দ্বিতীয় আধাটো উল্টা কৰিলোঁ তাৰ নেক্সট আমাক কৈছে ফাৰ্ষ্ট কোৱাৰ্টাৰ অফ দ্য নিউ ষ্ট্ৰিং ইজ প্লেচ এট দ্য এন তাৰপিছত নতুন শাৰীটোৰ নতুন যিটো আমি শাৰী পালোঁ তাৰ প্ৰথম চতুৰ্থাশ শেষত লিখা হয় কোৱাটাৰ মানে কি হয় প্ৰথম চতুৰ্থা মানে কি হয় চাৰিভাগৰ এভাগ মানে ট'টেল বাৰটা আছিলে বাৰটাক যদি আমি চাৰিটা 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 চাৰিটাকৈ ভাগ পাই থৈ আমি তিনিটা তিনিটা পাম এইটো এটা এটা ভাগ এইটো এটা ভাগ এইটো এটা ভাগ এইটো এটা ভাগ চাৰিভাগৰ এভাগটো কোৱাটাৰ মানে চাৰিভাগৰ এভাগ নিশ্চয় আপোনাক গম পাইছে বা প্ৰথম চতুর্থাংশ বুলি কোৱা হয় ইয়াক হয়নে এই প্ৰথম চতুৰ্থাশটো এই চাৰিটাৰ ভিতৰত এভাগটো কি কৰিব দিছে শেষত লিখিব দিছে চাওক প্লেচ এট দা এণ্ড ত' কে ওৱান এইটটো আমি ইয়াত আহি যাব হয়নে কে আহি যাব ইয়াত ওৱান আহি যাব ইয়াত এইট আহি যাব বুজি পালে আপোনালোকে এইটো আমি সম্পূৰ্ণ নাইকিয়া কৰি দিলোঁ বুজিলে ঠিক আছে ইয়ালৈকে এতিয়া আমাক কি সুধিছে আমাক সুধিছে যে হুইচ অফ দ্য ফলিং উইথ বি ইন দ্য মিডল তলৰ কোনটো মাজত থাকিব ত' মাজত মানে বাৰটা আছে পাঁচটা পাঁচটা এৰি দিম তিনিদে পাঁচ এইফালে পাঁচটা এৰি ল'ম তিনিডে পাঁচ এইফালে পাঁচটা এৰিলোঁ পাঁচটা পাঁচটা এৰিলে মাজতে টু ইটো আছে চ' অপশ্যন বি টো কাৰেক্ট আনচাৰ মই আশা কৰিছোঁ বুজিছে আপোনালোকে একেবাৰে ইজি কুৱেশ্যন হয় মাত্ৰ ভালকৈ ফ'কাছ কৰিব লাগে এবাৰ পুনৰবাৰ এক্সপ্লেইন কৰিম মই আমাক প্ৰথমত কৈছিলে এটা চিৰিজ আমাক দিয়া আছে তাৰ ছেকেণ্ড হাফটো ওল্টা কৰি দিব কৈছে তো আমাৰ ওচৰত বাৰটা আছে বাৰটা মানে এইফালে ছটা এইফালে ছটা বাৰটা হ'ল তো প্ৰথমটো আমি একেই লিখিম প্ৰথম হাফটো আমি একেই লিখিম তাৰ নেক্সট দ্বিতীয় হাফটো উল্টা কৰি দিম ইয়াত এন আহি যাব ওলটাকৈ লি লিখিছোঁ তাৰ নেক্সট থ্ৰী আহিব তাৰ নেক্সট টু আহিব তাৰ নেক্সট ই আহিব তাৰ নেক্সট থ্ৰী আহিব তাৰ নেক্সট টু আহিলে এতিয়া তাৰ নেক্সট আমাক কৈছে ফাৰ্ষ্ট কোৱাৰ্টাৰ ফাৰ্ষ্ট কোৱাৰ্টাৰ মানে প্ৰথম চতুৰ্থাংশ মানে চাৰিভাগৰ এভাগ মানে ইয়াত বাৰটা আছিলে তাৰে তিনিটা তিনিটাকৈ ভাগ কৰিলে চাৰিটা হ'ল তাৰে প্ৰথম ভাগটো ফাৰ্ষ্ট কোৱাৰ্টাৰ প্ৰথম চতুৰ্থাশটো একেবাৰে শেষত লিখিব দিছে মানে কে ৱান এইটটো একেবাৰে শেষত আহি গ'ল ক্লিয়াৰ আছে এইটো ইয়াৰ পৰা নাইকিয়া হৈ গ'ল শেষলৈ লৈ গ'লোঁ আমি এতিয়া আমাক কৈছে যে মাজত কোন তলৰ অপচনৰ ভিতৰত কোনটো মিডিলত থাকিব মাজত কোনটো থাকিব মাজত থাকিব চাওক কোনটো থাকিব এইফালে আপোনালোকে পাঁচটা এৰি দিয়ক এইফালে আপোনালোকে পাঁচটা এৰি দিয়ক মাজৰটো হৈ গ'ল টু ই হয়নে অপশ্যন ডি টু কাৰেক্ট আনচাৰ ক্লিয়াৰ আছে কোনো কনফিউজন নাই তাৰ নেক্সটটো আমি চাম তাৰ নেক্সট আমাৰ ওচৰত এটা চিৰিজ আছিলে দেখা পাইছে আপোনালোকে চিৰিজ দিয়া আছে আমাক কৈছে হুইথ অফ দ্য ফলয়িং এলিমেণ্ট ইজ টুৱেলভ টু দ্য লেফট অফ টুৱেণ্টি টুৱেণ্টিথ এলিমেণ্ট ফ্ৰম লেফট এট দ্য গিভেণ্ট এৰেঞ্জমেণ্ট ত' নৰ্মেলি কৰিলে বহুত বেছি কনফিউজন হয় ট্ৰিক্স অলৰেডি আপোনালোকক শ্বেয়াৰ কৰিছোঁ যে তলৰ কোনটো মৌল বাওঁফালৰ পৰা বিছতম মৌল সাপেক্ষে বাওঁ ফললৈ বাৰতম স্থানত আছে তো এনেকুৱা ধৰণৰ হ'লে কি কৰিব বাৰে বাৰে কৈছোঁ ইংলিছটো চাব বেছি সহজ হয় ইয়াত যদিহে লেফ্ট আছে ইয়াত যদিহে লেফ্ট আছে একে একে লেফ্ট লেফ্ট থাকিলে সদায় মাইনাছ কৰিব ইয়াত বিছ আছিলে ইয়াত টুৱেল্ভ আছিলে গতিকে টুৱেণ্টিৰ পৰা টুৱেল্ভটো মাইনাছ কৰিলে ইয়াত পালে এইট পালে এতিয়া চাম আমাক সুধিছে কি ফ্ৰম দ্য লেফট যিটো ইংলিছত শেষ হয় ফ্ৰম দ্য লেফট অসমীয়াত যিটো আৰম্ভ হয় ছ' বাওঁফালৰ পৰা গতিকে বাওঁফালৰ পৰা আঠ নম্বৰটোৱে হ'ব কাৰেক্ট আঞ্চৰ এইটো এক বাওঁফাল ক'লে এইফালৰ পৰা হ'ব সোঁফাল ক'লে এইফালৰ পৰা হয়নে বাওঁ ফালৰ পৰা ক'লে এইফালৰ পৰা হিচাপ কৰিম এইটো এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ চাৰি নম্বৰ পাঁচ নম্বৰ ছয় নম্বৰ সাত নম্বৰ আঠ নম্বৰ ক্লিয়াৰ আছে গতিকে এমটো হ'ব কাৰেক্ট আঞ্চৰ একেবাৰে সহজত ওলাই আছে নিশ্চয় বুজি পালে আপোনালোকে পুনৰবাৰ এক্সপ্লেইন কৰিম অ'কে এইখিনিতে মই এইটো কথা কৈছোঁ পুনৰবাৰ মই মেথছ ক'ৰ্চৰ কথা কিয় কওঁ বাৰে বাৰে কাৰণ তথাপিও মোক বহুতে সুধি থাকে যে মেথছত বহুত বেছি কনফিউজন আছে বৰ্তমান মেটছটো ক'ৰ পৰা ক্লিয়াৰ কৰিব পাৰিম গতিকে মেটছৰ কাৰণে আমি যেনেকৈ বুজা মই নিজে ক্লাছেছবিলাক কৰিছোঁ মই কেনেকৈ পঢ়া আপোনালোকে গম পায় সদায় কনচেপ্টটো ক্ৰিষ্টেল ক্লিয়াৰ কৰাৰ ওপৰত মই ফ'কাছ কৰোঁ সদায় কনচেপ্টটো ক্লিয়াৰ কৰাৰ ওপৰত ফ'কাছ কৰোঁ যাতে একজামত যেনেকুৱা ধৰণৰ কুৱেশ্যন আহিলেও আপোনালোকে কৰিব পাৰে আৰু যিমান পাৰে সিমান ছিষ্টেমেটিকে আমি টপিক ৱাইজত টপিকটোকো আকৌ চাব টপিক বনাই সেই টপিকৰ যিমান প্ৰিভিয়াছ ইয়াৰ অসমৰ গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ কুৱেশ্যন আছে গোটেইখিনি আমি ডিছকাছ কৰিছোঁ সেই টপিকৰ নিৰ্দিষ্ট টপিকৰ লগতে আৰু টাইপ ৱাইজত বনাই লৈছোঁ আমি গতিকে সম্পূৰ্ণ ছিষ্টেমেটিকেলি আমাৰ এটা মেটছৰ কৰ্চ আছে পেইড কৰ্চ এইটো সেইটো আপোনালোকে লক টক এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব পাৰিব লক এপ্লিকেশ্যনটো প্লে' ষ্ট'ৰৰ পৰা ডাউনলোড কৰি এই কৰ্চটো আপোনালোকে ল'ব পাৰিব কিবা যদিহে ডাউট থাকে ছিক্স ট্ৰিপল জিৰ' নাইন ওৱান ফ'ৰ ছিক্স থ্ৰী নাইন এই নাম্বাৰত হোৱাটছএপ কৰি সুধিব পাৰিব চাওক ৰিজনিং আমাৰ এই ইউটিউবৰ এই চিৰিজৰ পৰা চিৰিজৰ পৰা সম্পূৰ্ণ ক্ৰিষ্টেল ক্লিয়াৰ হ'ব আমি ইংলিছৰ ছিৰিজ লৈ আনিছোঁ বাকী জি কে চিৰিজখিনি মেমে কভাৰ কৰি আছে আৰু বাকী আমাৰ মেথছ থাকি যায় মেথছটো আমাৰ এই লক টকৰ যিটো কোৰ্চ আছে তাৰপৰা গোটেইখিনি কভাৰ হ'ব বেলেগকৈ একো চিন্তা কৰাৰ প্ৰয়োজন নাই মুঠতে এইবাৰ একজামিনেশ্যন ক্লিয়াৰ কৰিব লাগে মেথছৰ কাৰণে আপুনি যাতে ৰ'বলগীয়া নহয় আৰু মেথছে ডিচাইডিং ফেক্টৰ হ'ব আপোনালোকে চাব জিকে সকলোৱে পঢ়ি আছে মেথছৰ ওৱান মাৰ্ক আৰুি কে ওৱান মাৰ্কৰ মাজত বহুত পাৰ্থক্য আছে মই বাৰে বাৰে কওঁ মেথছৰ এই ওৱান মাৰ্কৰ ভেল্যু বহুত বেছি আছে বেলেগে জিকে জিকে চল্লিছ মাৰ্ক বেলেগেও কৰিছে আপুনিও জিকে চল্লিছ মাৰ্ক কৰিছে সমান ৰেংকত থাকিব কিন্তু মেথছৰ এক মাৰ্কৰ কাৰণে আপোনাৰ ৰেংকটো বহুত উঠাই দিব কাৰণ মেথছ সকলোৱে ভাল নাপায় মেথছ সকলোৱে কৰিব নোৱাৰে গতিকে মেটছৰ গুৰুত্ব আছে ঠিক আছে অ'কে এইটো মই আকৌ এবাৰ বুজাম কিয় বুজাম কাৰণ কাৰণ ইয়াৰ আগৰবাৰ মই কৈছোঁ যদিহে লেফ্ট আৰু লেফ্ট একে একে থাকে বাওঁফাল আৰু বাওঁফাল থাকে সদায় আপোনালোকে মাইনাছ কৰিব বাৰ পৰা টুৱেল্ভ মাইনাছ কৰিলে এইট পালে তাৰ নেক্সট আমাক সুধিছে কি আমাক লেফ্টৰ পৰা ফ্ৰম দ্য লেফট সুধিছে আমাৰ বাওঁফালৰ পৰা সুধিছে গতিকে বাওঁফালৰ পৰা এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ আঠ নম্বৰত কি আছে এম আছে চ' অপশ্যন চি টো কাৰেক্ট আনচাৰ ক্লিয়াৰ আছে তাৰ নেক্সটলৈ যাম তাৰ নেক্সটটো পুনৰ এবাৰ আমাক চিৰিজ এটা দিয়া আছে এতিয়া আমাক কি কৈছে এই ওপৰত যিটো আলফা নিউমাৰিকাৰ নাম্বাৰৰ ছিৰিজ দিয়া আছে তাৰ পৰা ইফ অল দ্য চিম্বলছ আৰ ড্ৰপ ফ্ৰম দ্য চিৰিজ যদি শাৰীটোৰ পৰা সকলো চিম্বল নাইকিয়া কৰা হয় চিম্বলবিলাক নাইকিয়া কৰিব দিছে গতিকে প্ৰথমৰ আমাৰ কাম হ'ল চিম্বল এট দ্য ৰেট চিম্বল নাইকিয়া কৰিলোঁ পাৰ্চেণ্টেজ নাইকিয়া কৰোঁ ডলাৰ চিম্বল নাম্বাৰ এন চিম্বল নাইকিয়া এইটো নাইকিয়া কৰিলোঁ আমি এই পাৰ্চেণ্টেজ চিম্বল নাইকিয়া কৰোঁ এইটো নাইকিয়া কৰিলোঁ এইটো নাইকিয়া কৰিলোঁ ঠিক আছে ত' যিমান এটা চিম্বল আছিলে চিম্বলবিলাক নাইকিয়া কৰিলোঁ তাৰ নেক্সট আমাক সুধিছে কি হুইচ এলিমেণ্ট উইল বি ফ'ৰ্থ টু দ্য ৰাইট অফ দ্য ওৱান হুইচ ইজ টুৱেলভ ফ্ৰম দ্য ৰাইট তেন্তে তলৰ কোনটো মৌল সোঁফালৰ পৰা বাৰতম মৌল সাপেক্ষে সোঁফাললৈ চতুৰ্থ স্থানত আছে পোন্ধৰবাৰ মই আপোনালোকক বাৰে বাৰে কৈছোঁ ইয়াত ৰাইট আছে ইয়াত ৰাইট আছে একে একেই হ'লে সদায় মাইনাছ বাৰপৰা চাৰি মাইনাছ কৰিম বাৰপা চাৰি মাইনাছ কৰিলে আমি পাম এইট সুধিছে কোনফালৰ পৰা ইংলিছত য'ত শেষ কৰে ফ্ৰম দ্য ৰাইট অসমীয়াত য'ৰ পৰা আৰম্ভ কৰে সোঁফালৰ পৰা ঠিক আছে সোঁফালৰ পৰা আঠ নম্বৰটো মানে এইটো হ'ব এক নম্বৰ এইটো হ'ব দুই নম্বৰ তিনি নম্বৰ চাৰি নম্বৰ পাঁচ নম্বৰ ছয় নম্বৰ সাত নম্বৰ আঠ নম্বৰ আঠ নম্বৰত কি আছে আৰ আছে চ' অপশ্যন চি টো কাৰেক্ট আনচাৰ ঠিক আছে মই আশা কৰিছোঁ ক্লিয়াৰ আছে প্ৰথম আমাক কৈছিলে এইটো খুব বেছি কৰিবলৈ বিছ ছেকেণ্ড সময় লাগিব লাগে খুব বেছিটো মই কৈছোঁ আপোনালোকক আমাক কৈছিলে চিম্বলবিলাক নাইকিয়া কৰিব লাগে চিম্বলবিলাক নাইকিয়া কৰি লওঁ আমাক ৰাইট ৰাইটৰ কথা কৈছে ইয়াতো ৰাইট ইয়াতো ৰাইট গতিকে মাইনাছ কৰিলোঁ বাৰপৰা আঠ গ'লে চাৰি বাৰপৰা চাৰি গ'লে আঠ থাকিলে তো সোঁফালৰ পৰা আঠ নম্বৰত কি আছে আৰ আছে চ' অপশ্যন আমাৰ চি টো কাৰেক্ট আনচাৰ ক্লিয়াৰ আছে নিশ্চয় ধৰ নেক্সট কুৱেশ্যনটো চাওক নেক্সটটো আছিল আমাৰ আৰু পুনৰ এটা চিৰিজ দিয়া আছে আমাক পুনৰ এটা চিৰিজ দিয়া আছে আমাক অ'কে মই আৰু এটা কাম কৰিম বুলি ভাবিছোঁ ৰিডিং কম্প্ৰিহেনশ্যনৰ ৰিডিং কম্প্ৰেহেঞ্চন যিহেতু আমাৰ দহ মাৰ্ক আহিব ৰিডিং কম্প্ৰহেঞ্চ যিহেতু দহ মাৰ্ক আহিব গতিকে সম্পূৰ্ণ ফ্ৰীকৈ আমি দহ মাৰ্কৰ ভিতৰত দহ মাৰ্ক স্ক'ৰ কৰিবলৈ চেষ্টা কৰিম তাৰ কাৰণে ফ্ৰীকৈ আমি ৰিডিং কম্প্ৰহেঞ্চ এটা নতুনকৈ প্লেলিষ্ট খুলিব বিচাৰিছোঁ যে আমি ডেইলি এটা এটা ৰিডিং কম্প্ৰিহেনশ্যন প্ৰেক্টিছ কৰিম আৰু প্ৰেক্টিচ যিমানে বেছি কৰিব অ'ট'মেটিকেলি একজামত আপোনাৰ কম টাইমত আপুনি আনচাৰটো ওলাব পাৰিব আৰু আমি যেনেকৈ যিটো ট্ৰিক্সত ৰিডিং কম্প্ৰেহেঞ্চ ছলভ কৰোঁ আপোনালোকে দহৰ ভিতৰত দহ মাৰ্কেই পাবলৈ সক্ষম হ'ব সম্পূৰ্ণ ফ্ৰীকৈ যদিহে লাগে কয় ৰিডিং কম্প্ৰহেঞ্চাৰ নতুনকৈ প্লেলিষ্ট যদিহে লাগে প্ৰেক্টিচ চেচন যদিহে লাগে আপোনালোকে কমেণ্টত লিখিব নতুনকৈ আমি ৰিডিং কম্প্ৰহেঞ্চাৰ এটা বেলেগকৈ প্লেলিষ্ট এটা খুলি ক্লাছেছ ভালকৈ দিবলৈ চেষ্টা কৰিম অ'কে আমাৰ ওচৰত পুনৰ ছিৰিজ দিয়া আছে আমাক কৈছে হাউ মেনি চাৰ্ছ নাম্বাৰ আৰ দে ইন দ্য গিফ্ট এণ্ড চিৰিজ উইচ আৰ ইমিডিয়েটলি প্ৰিচিডেড বাই এ চিম্বল ফল'ড বাই এ লেটাৰ অ'কে ঠিক সন্মুখত এটা প্ৰতীক থকা মানে এটা চিম্বল থকা ঠিক পিছত এটা ইংৰাজী বৰ্ডত থকা শৃংখলিত কিমানটা সংখ্যা আছে কিমান এটা সংখ্যা আছে হয়নে নাম্বাৰ সুধিছে তো সংখ্যাবিলাকক আমি ফাৰ্ষ্টত এইটো এটা সংখ্যা এইটো এটা সংখ্যা এইটো এটা এইটো এটা সংখ্যাবিলাক হাইলাইট কৰি ল'লোঁ আমি ফাৰ্ষ্টত সংখ্যাবিলাক হাইলাইট কৰিলোঁ তাৰ নেক্সট আমাক কৈছে ঠিক সন্মুখত এটা চিম্বল থাকিব লাগিব ঠিক পিছত ইংৰাজী বৰ্ণ থাকিব লাগিব ঠিক সন্মুখত এই থ্ৰীটোৰ সন্মুখত ছিম্বল আছে ঠিক পিছফালে ইংৰাজী বৰ্ণ নাই চাওক ইংৰাজী লেটাৰ থাকিব লাগিছিলে পাৰ্চেণ্টেজ আছে গতিকে এইটো হ'ব নোৱাৰে এইটো আমি কেঞ্চেল কৰিলোঁ তাৰ নেক্সট পুনৰবাৰ এই ফ'ৰটো হ'ব পাৰে নেকি ঠিক সন্মুখত এটা চিম্বল আছে পাৰ্চেণ্টেজৰ চিম্বল ঠিকে আছে পিছফালে ইংৰাজী বৰ্ণমালা এলফাবেট আছে গতিকে এইটো হ'ব পাৰে এইটো হ'ব পাৰে এটা ঠিক সন্মুখত এটা চিম্বল পিছফালে ইংৰাজী আলফাবেট নাই গতিকে এইটো নহ'ব ঠিক সন্মুখত এটা চিম্বল পিছফালে ইংৰাজী আলফাবেট আছে গতিকে এইটো হ'ব পাৰে ছিক্সটো হ'ব পাৰে তাৰে এক্স নাইনৰ আগফালে এটা চিম্বল পিছফালে ইংৰাজী এলফাবেট নাই গতিকে এইটো হ'ব নোৱাৰে আগফালে এটা চিম্বল এইটৰ আগতো নাই ছিক্সৰ আগতো চিম্বল নাই গতিকে এই তিনিটাও হ'ব নোৱাৰে এই তিনিটাও হ'ব নোৱাৰে ঠিক আছে ক্লিয়াৰ আছে ইয়ালৈকে তাৰ নেক্সট ওৱানৰ আগফালে এটা চিম্বল লাগিছিলে নহয় এইটো কেনচেল ছেভেনৰ আগফালে এটা চিম্বল লাগিছিলে নহয় এইটো কেনচেল হয়নে টুৰ আগফালে এটা চিম্বল আছে পিছফালে ইংৰাজী আলফাবেট নাই ওৱানহে আছে গতিকে এইটো কেনচেল ওৱানৰ আগফালে চিম্বল নাই এইটো কেনচেল টুৰ আগফালে চিম্বল নাই এইটো কেনচেল মানে কিমানটা আমি এনেকুৱা চিৰিজটোত কিমানটা সংখ্যা পালোঁ অকল দুটা পালোঁ অপশ্যন চি টো শাৰিষ্ট এন্সৰ ঠিক সন্মুখত এটা চিম্বল থাকিব লাগিব পিছফালে এটা ইংৰাজী বৰ্ণ মালা থাকিব লাগিব ক্লিয়াৰ আছে চ' আনচাৰ সকলোৱে ওলাব পাৰিব কিন্তু কিমান সোনকালে ওলাব পাৰিছে সেইটো মেটাৰ কৰে কাৰণ ৰিজনিঙৰ পৰা জি কেৰ পৰা ইংলিছৰ পৰা সময় বচাই পিনি আপোনালোকে মেথছৰ কাৰণে সময় বচাব লাগিব কাৰণ মেথছে টাইম খাব অলপমান আপোনালোকৰ হয়নে তাৰ নেক্সটটো পুনৰবাৰ এটা আমাক চিৰিজ দিয়া আছে অথনি আমি এনেকুৱা এটা কুৱেশ্যন এটা আজি এইটো ভিডিঅ'টো ডিচকাছ কৰিলোঁ যে ফ'ৰ অফ দ্য ফলয়িং ফাইভ আৰ এলাইক ইন এ চাৰ্টেইন ৱে ফৰ্মছ এ গ্ৰুপ ফাইণ্ড দ্য ওৱান দেট ডাছ নট বিলং টু ডেট গ্ৰুপ ওপৰৰ শাৰীটোৰ পৰা তলৰ পাঁচটা অপশনৰ ভিতৰত চাৰিটা একেটা ধৰ্ম পালন কৰিছে আৰু সেইমতে গ্ৰুপত সজোৱা হৈছে তলৰ কোনটোৱে ধৰ্মটো পালন কৰা নাই সেইটো ওলাব লাগে অ'কে ত' আমি চাম প্ৰথমত আমাৰ ওচৰত হৈছে থ্ৰী ই আৰু পাৰ্চেণ্টেজ থ্ৰী টু এইটো হয় চাওক আপোনালোকে দেখা পাইছে ই টু এ টো হয় পাৰ্চেণ্টেজ এইটো হয় অ'কে তাৰমানে তাৰমানে আমি কি ক'ব পাৰোঁ যে লাষ্টৰটো ছেকেণ্ডত আহিছে ছেকেণ্ডৰটো লাষ্টত গৈছে সেইটো হয় হয়নে লাষ্টৰটো প্ৰথমত ছেকেণ্ডৰটো লাষ্টতকে আৰ এইটো যিটো চিম্বল আছে এইটো মানে কি হয় আৰটো ক'ত আছে আমাৰ আৰ টু এইটো হয় আৰটো চাওক এইটো হয়নে তাৰ নেক্সট এই যিটো চিম্বল আছে কাইটৰ নিচিনা এইটো ইয়াত আছে আৰু টুটো ইয়াত আছে এইটো অলপমান বেলেগ হয় এইটো অলপমান বেলেগ হয় আৰু এটা আমি চাম তেতিয়া আমাৰ ওলাই যাব আমাক দিয়া আছে কি এম এন আৰু ডলাৰ চিম্বল আছে এমটো আছে ইয়াত ঠিক আছে এমটো আৰম্ভণি কৰিছে ঠিকে আছে তাৰ নেক্সট যিটো আমাক এন দিয়া আছে এনটো শেষলৈ গুচি গৈছে দেখা পাইছে আৰু যিটো এ যিটো ডলাৰ চিম্বল আছে সেইটো ইয়াত আছে ঠিক আছে তো আমি দেখা পালোঁ কোনটো অমিল গ্ৰুপ হয় এইটো অমিল গ্ৰুপ হয় এইটো অমিল গ্ৰুপ হয় ধৰিব পাৰিছেনে নাই পাৰা মই কি কৈছোঁ এই লাষ্টৰটো ছেকেণ্ডত আহিব লাগিব এই এই ডলাৰ চিম্বলটো চাওক ছেকেণ্ডত আহিছে গ্ৰুপ টু হ'ল এইটো গ্ৰুপ টু হ'ল এইটো ইয়াতো একেই হৈছে দেখা পাইছে লাষ্টৰটো ছেকেণ্ডত আহিছে লাষ্টৰটো ছেকেণ্ডত আহিছে কিন্তু ইয়াত লাষ্টৰটো ছেকেণ্ডত আহে নাই লাষ্টৰটো লাষ্টতেই আছে গতিকে অমেইলটো হ'ল এইটো অলপমান ভালকৈ চালে আপোনালোকে ওলাব পাৰিব ঠিক আছে অ'কে আজিৰ লাষ্ট কুৱেশ্যন বেছি দীঘল ভিডিঅ' মই নবনাওঁ আপোনালোকে গম পায় কাৰণ টাইম ৱেষ্ট আপোনালোকৰ নকৰোঁ মাত্ৰ কনচেপ্টটো ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰোঁ ছুটি ভিডিঅ'ত অ'কে তাৰ নেক্সট আমাক এটা ছিৰিজ দিয়া আছে আমাক কৈছে হোৱাট শ্বুড কাম ইন প্লেচ অফ কুৱেশ্যন মাৰ্ক কুৱেশ্যন মাৰ্কৰ ঠাইত কি আহিব সুধি সুধিছে অ'কে থ্ৰী ফ'ৰ পাৰ্চেণ্টেজ থ্ৰী ফ'ৰ পাৰ্চেণ্টেজ অ'কে এইটো এটা গ্ৰুপ হয় সেই পাৰ্চেণ্টেজ শেষৰটো মাজত আহিছে হয়নে ঠিক তেনেদৰে তাৰ নেক্সট আমাৰ ওচৰত কি আছে আমাৰ ওচৰতে আমাৰ ওচৰত আছে এন ডলাৰ আৰু এম এন ডলাৰ আৰু এম অ'কে ইয়াতো একেই বুজি পালোঁ আমি বুজি পাইছে নহয় আমি ছিৰিজটো কি হয় আমি ধৰিব পাৰিলোঁ হয়নে এনটো ঠিকে আছে আৰম্ভণিটো তাৰ নেক্সট এই মাজৰটো লাষ্টত গুচি গৈছে হয়নে অ'কে তাৰ নেক্সটটো আমাৰ কি আছিলে ছিৰিজটো আমাক ছিক্স ডি এল এইটো ছিক্স এইটো ছিক্স এইটো ডি এইটো এল অ'কে বুজিলোঁ আমি পুনৰবাৰ ছিক্সটো আৰম্ভণিটো ঠিকে আছে এ ডি মাজৰটো লাষ্টত গৈছে হয়নে তো প্ৰথমত এটা এটা আমাক এৰিছিলে ছেকেণ্ডত দুটা এৰিছে গেপ চাওঁ ত' থাৰ্ডৰ কাৰণে তিনিটা নিশ্চয় গেপ এৰিব তিনিটা গেপ এৰি এইটৰ পৰা আৰম্ভ হৈছে চাওক এইট এইট কিউ আৰু ছিক্স ঠিকে আছে তাৰ নেক্সট কুৱেশ্যন মাৰ্কৰ কাৰণে আমি চাৰিটা জেগা এৰিম চাৰিটা এই চাৰিটা এৰি দিলোঁ জেগা চাৰিটা ইলেভেন আমাৰ এই পাৰ্চেণ্টেজৰ পৰা আৰম্ভ হ'ব তো নেক্সটটো হৈ যাব আমাৰ পাৰ্চেণ্টেজ তাৰ নেক্সট এই লাষ্টৰটো ছেকেণ্ডত আহিব লাষ্টৰটো ছেকেণ্ডত আহিছে সকলোতে চাওক এই লাষ্টৰটো ছেকেণ্ডত আহিছে দেখিছে এই লাষ্টৰতো ছেকেণ্ডত আহিছে হয়নে এই লাষ্টৰতো ছেকেণ্ডত আহিছে গতিকে আমাৰ লাষ্টৰটো ছেকেণ্ডত ক'লে লাষ্টৰটো অ'টো আহিব ইয়াত তাৰ নেক্সট আমাৰ আৰটো আহিব ইয়াত পাৰ্চেণ্টেজ অ' আৰ পাৰ্চেণ্টেজ অ' আৰ অপশ্যন এট আছে গতিকে অপশ্যন এটো কাৰেক্ট আনচাৰ বুজি পালে আমাক কি কৈছিলে এই কুৱেশ্যন মাৰ্কৰ ঠাইত কি আহিব সকলোৰে তিনিটা তিনিটাকৈ ভাগ কৰি দিছে তো কি ছিকুৱেঞ্চত ভাগ কৰিছে আমি সেইটো ওলাই ল'লোঁ সহজত ওলাব আমি পাৰিলোঁ তাৰ নেক্সট আমি অপশ্যন এটো কাৰেক্ট আনচাৰ বুলি গম পালোঁ বৰ আশা কৰিছোঁ সম্পূৰ্ণ আপোনালোকে বুজি পাইছে কোনো কনফিউজন নাই আপোনালোকৰ কিবা যদি আছে কমেণ্টত জনাব আৰু সেই ৰিডিং কম্প্ৰহেচনৰ ছিজটো লাগে নাই সেইটো কমেণ্টত জনাব নাপাহৰিব বাকী বহুত বেছি শুভেচ্ছা জ্ঞাপন কৰিছোঁ মেটছৰ কৰ্চৰ কাৰণে আপোনালোকে লকচটক এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব ঠিক আছে ধন্যবাদ